মেঘ ৰাশি, সামগ্ৰিকভাৱে আপোনাৰ বাবে ই এক আনন্দদায়ক দিন হ'ব। পৰিয়াল গোটেই দিনজুৰিয়ে পাৰিবাৰিক সুখ লাভ কৰিবলৈ সক্ষম হ'ব। বিত্ত আৰ্থিক উন্নতি হ'ব তথা আপুনি কিছু অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এক অনুকূল দিন হ'ব। স্বাস্থ্য, আপোনাৰ সুস্থতা অটুট থাকিব। বৃত্তি, পেচাদাৰী তথা ব্যৱসায়ীসকলে নিজ নিজ কৰ্মক্ষেত্ৰত উন্নতি লাভ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়ীসকলে তেওঁলোকৰ ব্যৱসায়িক ভ্ৰমণৰ দ্বাৰা লাভান্বিত হ'ব। বিষ ৰাশি, সামগ্ৰিকভাৱে ই আপোনাৰ বাবে এক প্ৰতিকূল দিন হ'ব। পৰিয়াল, পাৰিবাৰিক জীৱন কোনো সমস্যাৰ উদ্ভৱ হোৱাৰ আশংকা থাকিব। বিত্ত, আৰ্থিক ক্ষেত্ৰত আপোনাৰ কিছু অবাঞ্ছিত ব্যয় তথা লোকচান হোৱাৰ আশংকা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে আশা কৰা অনুসৰি ভাল প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, আপোনাৰ প্ৰিয়জনৰ সৈতে কোনো মতানৈক্য হোৱাৰ সম্ভাৱনা থাকিব। স্বাস্থ্য, আপোনাৰ কোনো স্বাস্থ্যজনিত সমস্যা অব্যাহত থাকিব পাৰে। বৃত্তি, পেচাদাৰীসকলৰ বাবে ই এক চাপপূৰ্ণ দিন হ'ব। ব্যৱসায়ীসকল সাৱধান নহ'লে লোকচান হোৱাৰ আশংকা থাকিব। বিশেষ, মৃগহীৰাৰ তুলনাত কৃতিকা আৰু ৰোহিণী নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। মিথুন ৰাশি, সামগ্ৰিকভাৱে ই আপোনাৰ বাবে এটি যথেষ্ট উৎকৃষ্ট দিন হ'ব। পৰিয়াল গোটেই দিনজুৰিয়ে পাৰিবাৰিক সুখ ভোগ কৰিবলৈ সক্ষম হ'ব। সন্তান তথা জ্যেষ্ঠ ভাতৃ ভগ্নী সম্বন্ধীয় সুখ লাভ কৰিব। বিত্ত, আৰ্থিক উন্নতি লাভ কৰিব তথা আপুনি আপোনাৰ লেনদেনত অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত যথেষ্ট ভাল কৰিব পাৰিব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এক যথেষ্ট আনন্দদায়ক দিনৰূপে গণ্য হ'ব। স্বাস্থ্য, শাৰীৰিক সুস্থতা অব্যাহত থাকিব। বৃত্তি, পেচাদাৰী তথা ব্যৱসায়ীসকলে তেওঁলোকৰ নিজ নিজ কৰ্মক্ষেত্ৰত যথেষ্ট উন্নতি কৰিবলৈ সক্ষম হ'ব। বিশেষ, পূৰ্ণবস্তু নক্ষত্ৰতকৈ দিনটো মৃগহীৰা আৰু আদ্ৰা নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। কৰ্কট ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে যথেষ্ট উৎকৃষ্ট হ'ব। পৰিয়াল গোটেই দিনটোৱে পাৰিবাৰিক সুখ ভোগ কৰিবলৈ সক্ষম হ'ব। মাতৃ তথা জ্যেষ্ঠ ভাতৃ ভগ্নী সম্বন্ধীয় সুখ লাভ কৰিব। বিত্ত, আৰ্থিক উন্নতি লাভ কৰাৰ লগতে কিছু অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে নিজ ক্ষমতা অনুযায়ী প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এক ঠিক ঠাক দিন হিচাপে গণ্য হ'ব। স্বাস্থ্য, স্বাস্থ্য উন্নতি ঘটিব। বৃত্তি, পেচাদাৰী তথা ব্যৱসায়ীসকলৰ উন্নতি হ'ব। ব্যৱসায়িক ভ্ৰমণৰ দ্বাৰা ব্যৱসায়ীসকল লাভান্বিত হ'ব। বিশেষ, পূৰ্ণবস্তু আৰু অশ্লেষা নক্ষত্ৰতকৈ পুষ্য নক্ষত্ৰৰ লোকসকলৰ বাবে দিনটো অধিক অনুকূল হ'ব। সিংহ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে যথেষ্ট অনুকূল নহ'ব। পৰিয়াল আপুনি আপোনাৰ বৃত্তি তথা অনুজ ভাতৃ ভগ্নী সম্বন্ধীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বিত্ত, আৰ্থিক ক্ষেত্ৰত বাধাৰ সৃষ্টি হ'ব পাৰে তথা কোনো অপ্ৰত্যাশিত ব্যয় হ'ব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে আশা কৰা অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, আপোনাৰ প্ৰিয়জনৰ সৈতে কোনো মতানৈক্য হ'ব পাৰে। স্বাস্থ্য, স্বাস্থ্য আশা কৰা অনুসৰি নাথাকিব পাৰে। বৃত্তি, আপোনাৰ পেচাদাৰী স্থিতি হ্ৰাস পাব পাৰে। ব্যৱসায়িক লেনদেনত কিছু ব্যাঘাতৰ সৃষ্টি হ'ব পাৰে। কন্যা ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে চাপপূৰ্ণ হ'ব। পৰিয়াল পিতৃ তথা পৰিয়ালৰ আন কোনো সদস্য সম্বন্ধীয় সমস্যাৰ বাবে মানসিক উদ্বেগৰ সৃষ্টি হ'ব পাৰে। বিত্ত, বিত্তীয় বিষয়ক চাপ থাকিব তথা আৰ্থিক ক্ষতি হোৱাৰ আশংকা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ সামৰ্থ্য অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা চাপপূৰ্ণ দিন হোৱাৰ সম্ভাৱনা থাকিব। স্বাস্থ্য, কোনো স্বাস্থ্যজনিত সমস্যাৰ সৃষ্টি হ'ব পাৰে। বৃত্তি, আপুনি আপোনাৰ কৰ্মক্ষেত্ৰত কোনো অবাঞ্ছিত সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। ব্যৱসায়ীসকলে তেওঁলোকৰ ব্যৱসায়িক ভ্ৰমণত সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বিশেষ, চিত্ৰৰ তুলনাত উত্তৰ ফাল্গুনি আৰু হস্ত নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। তুলা ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে এক উৎকৃষ্ট দিন হ'ব। পৰিয়াল আপুনি আজি গোটেই দিনজুৰি পাৰিবাৰিক সুখ উপভোগ কৰিব পাৰিব তথা পৰিয়াল তথা আত্মীয়সকলৰ লগত মধুৰ সময় অতিবাহিত কৰিবলৈ সক্ষম হ'ব। বিত্ত, আপুনি আজি আৰ্থিকভাৱে লাভৱান হ'ব তথা ব্যৱসায়ত কিছু অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ প্ৰতিভা অনুসৰি প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা উন্নত দিন হ'ব। স্বাস্থ্য, আপোনাৰ সুস্থতা অটুট থাকিব। বৃত্তি, পেচাদাৰী তথা ব্যৱসায়ীসকলে নিজ নিজ কৰ্মক্ষেত্ৰত উন্নতি লাভ কৰিবলৈ সক্ষম হ'ব। বিশেষ, দিনটো চিত্ৰ আৰু বিশাখা নক্ষত্ৰতকৈ স্বাতি নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। বৃশ্চিক ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে এক উৎকৃষ্ট দিন হ'ব। পৰিয়াল গোটেই দিনজুৰিয়ে পাৰিবাৰিক সুখ ভোগ কৰিবলৈ সক্ষম হ'ব। বিত্ত, আপোনাৰ উপাৰ্জন বৃদ্ধি পাব। আপুনি ঋণ সম্বন্ধীয় কোনো সমস্যাৰ পৰা পৰিত্ৰাণ পাবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল কৰিব পাৰিব। প্ৰেম, দিনটো প্ৰেমিক প্ৰেমিকাসকলৰ বাবে যথেষ্ট অনুকূল দিন হ'ব। স্বাস্থ্য, স্বাস্থ্যৰ ক্ষেত্ৰত দিনটো আপোনাৰ বাবে উৎকৃষ্ট হ'ব। বৃত্তি, কৰ্মক্ষেত্ৰত উন্নতি লাভ কৰিব তথা ব্যৱসায় সম্প্ৰসাৰণৰ সম্ভাৱনা থাকিব।
বিশেষ বিশাখ আৰু জ্যেষ্ঠ নক্ষত্ৰতকৈ অনুৰাধা নক্ষত্ৰৰ লোকসকলৰ বাবে দিনটো অধিক অনুকূল হ'ব। ধনুৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে অনুকূল নহ'ব। পৰিয়াল, আপোনাৰ পিতৃ সন্তান অথবা ভাতৃ ভগ্নী সম্বন্ধীয় কোনো চাপ আহি পৰাৰ সম্ভাৱনা থাকিব। বিত্ত, আৰ্থিক ক্ষেত্ৰত অতিৰিক্ত ব্যয় তথা অথবা লোকচান হোৱাৰ সম্ভাৱনা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে একাকাৰ অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা চাপপূৰ্ণ দিন হ'ব। স্বাস্থ্য, স্বাস্থ্য সম্বন্ধীয় উদ্বেগ থাকিব পাৰে। বৃত্তি, নিজ নিজ কৰ্মক্ষেত্ৰত বাধাৰ সন্মুখীন হোৱাৰ সম্ভাৱনা থাকিব। ব্যৱসায়িক লেনদেনত লোকচান হোৱাৰ সম্ভাৱনা থাকিব। মকৰ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে চাপপূৰ্ণ হ'ব। পৰিয়াল, মাতৃ অথবা সন্তান সম্বন্ধীয় সমস্যাই দেখা দিয়াৰ সম্ভাৱনা থাকিব। বিত্ত, ভূমি সম্পত্তি অথবা বিত্তীয় বিষয়ক চাপ আহি পৰিব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ পঢ়া শুনাত মনোযোগ দিবলৈ অসুবিধা পাব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা চাপপূৰ্ণ দিন হ'ব। স্বাস্থ্য, স্বাস্থ্য সম্বন্ধীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, পেচাদাৰী তথা ব্যৱসায়ীসকলে নিজ নিজ কৰ্মক্ষেত্ৰত সংঘৰ্ষ কৰিব লগা হ'ব পাৰে। বিশেষ, ধনিষ্ঠাৰ তুলনাত উত্তৰখাৰা আৰু সৰ্বনা নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। কুম্ভ ৰাশি, সামগ্ৰিকভাৱে ই আপোনাৰ বাবে এক উৎকৃষ্ট দিন হ'ব। পৰিয়াল, আপুনি আপোনাৰ পিতৃ মাতৃ তথা ভাতৃ ভগ্নী সম্বন্ধীয় সুখ লাভ কৰিবলৈ সক্ষম হ'ব। বিত্ত, আপোনাৰ আৰ্থিক উন্নতি হ'ব তথা আপুনি বিত্তীয় লেনদেনত কিছু অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এক আনন্দদায়ক দিন হ'ব। স্বাস্থ্য, স্বাস্থ্যৰ ক্ষেত্ৰত দিনটো আপোনাৰ বাবে অনুকূল হ'ব। বৃত্তি, পেচাদাৰীসকলে তেওঁলোকৰ কৰ্মক্ষেত্ৰত প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়িক ভ্ৰমণৰ দ্বাৰা আপুনি লাভান্বিত হ'ব। বিশেষ, দিনটো ধনিষ্ঠ আৰু পূৰ্ব ভাদ্ৰপদ নক্ষত্ৰতকৈ শতভিক্ষা নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। মীনৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে বৰ সুবিধাজনক নহ'ব। পৰিয়াল, অনুজ ভাতৃ ভগ্নী অথবা পৰিয়ালৰ আন কোনো সদস্য সম্বন্ধীয় সমস্যাৰ বাবে মনত চাপৰ সৃষ্টি হ'ব পাৰে। বিত্ত, বিত্তীয় লেনদেনত আপুনি লোকচানৰ সন্মুখীন হ'ব লাগিব পাৰে তথা কোনো বাধা অথবা বিবাদৰ সন্মুখীন হ'ব লাগিব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ প্ৰতিভা অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই বিশেষ অনুকূল দিন নহ'ব। স্বাস্থ্য, আপুনি আপোনাৰ স্বাস্থ্য সম্পৰ্কে কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, পেচাদাৰী তথা ব্যৱসায়ীসকল নিজ নিজ কৰ্মক্ষেত্ৰত বাধাৰ সন্মুখীন হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ, পূৰ্ব ভাদ্ৰপদ আৰু ৰেৱতীৰ তুলনাত উত্তৰ ভাদ্ৰপদ নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব।